গোৱালপাৰা কৃষ্ণা শালপাৰাত বন ধ্বংস খুদ বন বিভাগে কাটি তহিলং কৰিছে হাজাৰ হাজাৰ শালগছ ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত কাটি তহিলং কৰিছে বনাঞ্চল যি বনাঞ্চল বন্য হস্তিৰো আপাকস্থল ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত ৮,০০০ৰো অধিক মূল্যবান গছ কটা যাব ১৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুই কাষে থকা বহু শাল চেগুন কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু গছ কাটি শেষ কৰিছে গোৱালপাৰাৰ পঞ্চৰত্নৰ পৰা হোলমাৰীলৈকে চলিছে এই গছ কটাৰ অভিযান 1998 চনত ৰাষ্ট্ৰীয় ঘাইপথৰ দুই পাৰে ৰোপণ কৰা হৈছিল এই গছসমূহ নৰনাৰায়ণ হেতু মুকলিৰ সময়ত এই গছ ৰোপণ কৰিছিল যদিও এতিয়া ৰাষ্ট্ৰীয় ঘাইপথত সম্প্ৰসাৰণৰ বাবে কাটি পেলোৱা হৈছে এই মূল্যবান গছসমূহ এই গছসমূহ কটাৰ পিছতে এতিয়া ক্ষোভিত হৈছে অঞ্চলবাসী ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত যি ধৰণে বন ধ্বংস চলি আছে এইটো আচলতে দুখজনক অত্যন্ত দুৰ্ভাগ্যজনক কাৰণ ৰাষ্ট্ৰীয় ঘাইপথ আমাক লাগে ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণ কৰিব লাগিব ৰাষ্ট্ৰীয় ঘাইপথ আমাক লাগে আৰু তাৰ কাৰণে যি ধৰণে বন ধ্বংস কৰি আছে এইটো কিন্তু সমৰ্থনযোগ্য কথা নহয় কাৰণ ইয়াত আজিকালি আধুনিক প্ৰযুক্তিবিদ্যা ইমান উন্নত প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি এই গছপুলিবিলাক জীয়াই ৰাখিব পৰা গ'লহেঁতেন এইবিলাকক হয়তো বেলেগত সংস্থাপিত কৰি ৰোপণ কৰিব পাৰিলেহেঁতেন নাইবা ইয়াতে অভাৰব্ৰিজ দি পেলাইও এইখিনি মানে জংঘলখিনি তেওঁলোকে ৰাস্তাটো নিৰ্মাণ কৰিব পাৰিলেহেঁতেন কিন্তু তাকে নকৰি ঠিকাদাৰ পাৰ্টিবিলাকৰ কাৰণে যিহেতু অতি সহজ কামটো হ'ল গছপুলিবিলাক কাটি দিয়া আৰু যিবিলাক গছপুলি কাটিছে ইয়াতে প্ৰায় 800 মিটাৰ মান হ'ব এইখিনিতে প্ৰায় 10,000 গছপুলি কাটা গৈ আছে এটা ফালে হাইৱেৰ পৰা 17 মিটাৰ আনটো ফালে 15 মিটাৰ গতিকে এইখিনিতে প্ৰায় 1000 গছপুলি কাটিছে গতিকে এতিয়া গোটেই ৰাস্তাটোত কিমান কাটিব তেতিয়াহ'লে গতিকে এই সময়ত আচলতে গছপুলিবিলাক বা হাবিবিলাক আমি সংৰক্ষণ কৰিব লাগে আৰু এইখন আচলতে এখন সংৰক্ষিত বনাঞ্চল বৰঝাৰ সংৰক্ষিত বনাঞ্চল হাতী মানে এইটো এটা কৰিডৰ হিচাপে ব্যৱহাৰ কৰি আছে কাৰণ হাতীবিলাক ইফালে এইখিনিতে থাকে বা ইফালে অহা যোৱা কৰে এতিয়া এই গছপুলিবিলাক কাটাৰ পিছত তাত শাল গছবিলাক যিহেতু পৰিণত পুৰত হোৱাও নাই গতিকে এইবিলাক কোনো কামতো নচলিব গতিকে এইবিলাক কাটি দিয়াৰ পিছত ইয়াৰে হাতীৰ মানুহৰ যিটো সংঘাত সেইটো নিশ্চয়কৈ বৃদ্ধি পাব আগবঢ়াইছো ৰিংকু দাসৰ বিশেষ প্ৰতিবেদন দেখা গৈছে গোৱালপাৰাত ১৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুই কাষে থকা যি শাল গছ চেগুন গছৰ বিভিন্ন গছবিলাক কাটি পেলাই তহিলং কৰিছে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ কি ক'ব দাদা গছ কাটি পেলাই শেষ কৰি আছে কি ক'ব এইটো গছ থাকিলে মানুহ থাকিব গছ থাকিলে মানুহ থাকিব কথাটো হ'ল আমাৰ ৰাস্তাৰো প্ৰয়োজন আছে এইটো ফ'ৰহিল ৰাস্তা হ'ব ৰাস্তা ভূয়ক আশকে এইটো ৰাস্তা বনাব আৰু পিছত গছবিলাক গাড়ী দিব আকৌ থাকিলে মানুহ থাকিব কিন্তু গোটেই গছখিনি কাটি পেলাই হয় নিশ্চয় গছ থাকিলে মানুহ থাকিব ঘটনাটো হৈছে যিহেতু আমাৰ ফ'ৰ লাইনৰ কামৰ কাৰণে কিছুমান গছ পৰিছে আৰু গছবিলাকৰ যথেষ্ট বয়স হৈছে গছবিলাকৰ বতাহত পৰি যোৱাৰ সম্ভাৱনা আছে যিহেতু ফ'ৰ লাইনৰ এক্সটেনশ্যনৰ কাৰণে আমাৰ গছবিলাক কাটিব লগা হৈছে অলৰেডি বিভাগীয়ভাৱে আমি পাৰ্মিশ্যন পাইছোঁ আৰু যথাসম্ভৱ ফ'ৰ লাইন কাম শেষ হোৱাৰ পিছত আমি আকৌ গছপুলি ৰুম হাতী মানুহৰ সংঘাত কিন্তু গোৱালপাৰাত দিনক দিনে বৃদ্ধি পাইছে গছসমূহ কটাৰ ফলত কিন্তু হাতী মানুহৰ সংঘাত পুনৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে নিশ্চয় এইটো যিহেতু ধৰক গছখিনি আমি যিহেতু ৰিজাৰ্ভৰ গছ কটা নাই বিশেষকৈ আমি ফ'ৰ লাইনৰ কাষতে গছখিনি কাটিছোঁ আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ষ্ট্ৰং নহয়